Hey everyone, welcome to my new video. আজিৰ এইটো ভিডিঅ'ত আমি শিকিম মণিয়ৰি শব্দটোৰ ইংৰাজী কি বা ইয়াৰ ইংৰাজী মিনিং কি আৰু ইয়াৰ আন এটা অসমীয়া প্ৰতিশব্দ কি। তো এভৰিৱান, মণিয়ৰি মানে হ'ল স্নেক বাৰ্ড বা দাৰ্টাৰ, মানে পানীত বুৰ মাৰি মাছ ধৰা এবিধ কাউৰীৰ দৰে কলা চৰাই। দেহৰ বৰণ কলা আৰু ডিঙিটো সাপৰ দৰে দীঘল। আজি এইখিনিয়ে, সদায় শিকি থাকা। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।